আমাৰ ইচ্ছা নেই সহযোগ কৰিছে ইনো লাইভ জিআই থাকক নন স্টপ রজনীগন্ধা পার্ল সচ্চাই কি অলগ হি পেচান হতি হে প্রতিপলে জীবন নদীর দরে বই থাকে নজনাকে কাইতে বিন্ধা মন গুরুজি উঠে প্রতিবাদর ভাষার দরে নতুন রং এধানি মরম দুখর হৃদয়ত প্রেমরাবাহন তোমাতে জীবন অনুপম চাঁদনি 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 হ্যালো কক চাও মোর ভন্টিকে কোনো করব জানেনি জানেনি ও মামা জানেনি খরখরত কি হয়ে আছে তুমি জানা তার পিছত এবার কি করে আছা অলপ বেশি লেসন দি তেও নেজানে তেওতকে যে জ্ঞান মূল বহুত বেশি ভন্টিক উদ্ধার করার কি চিন্তা করিলে না তাই কিডন্যাপার তাতে পেলাই থম বলে ভাবিছে তাই আপনার ভন্টি কিন্তু মোর পত্নী গতিকে আপনাতকে মোর দায়িত্ব অল্প বেশি নাকি মা কালি খবর ইমান দেরি কি বুঝালো বুঝি নাপালে হ্যাঁ যাও ভন্টির কথাটাহে কবলে আহিছো ওকিলামা ঐ তহঁত দুটা আৰু সলনি নহলি দেই মই চাব নালাগে কি খোৱা বস্তু কি আনিছ দে দে ঐ তই কি আনিছ তোৰ মূৰটো ৰান্ধিছ সুধে এইকেইদিন কি সোপা ৰান্ধি ৰান্ধি খাই আছ মই জানো নহয় সেইকাৰণে ৰান্ধি আনিছো নিজে ঘৰত খাই ল'বি নাখাওঁ ঐ ল'ৰা তই নাখালেও মই খুৱাই দিম বুলিও নাভাবিবি তই নাখালে নাখাবি তোৰ হে পেট শুকাব মোৰ কি আহে যায় অঁ তোৰ কি যাব মোৰ কিবা হ'লে ধনীকাই চাহ বনাইছে খা আৰু যা তই ক'লে যাওঁ মোক থ'ব যাব লাগিব ইমান ৰাতি মই অকলে যাব নোৱাৰো তুমি মোক সোনকালে খবৰটো দিয়া চানিনীয়ে যাতে তাক আকৌ ব্যৱহাৰ কৰিব নোৱাৰে সেই দায়িত্ব তোমাৰ মই বেলেগ একো নাজানো তুমি মোক স্বাৰ্থপৰ বুলি ভাবিলেও মই বেয়া নাপাওঁ তাৰ ভালৰ কাৰণে মই এজনী বেয়া মানুহ হ'বলৈ সাজু হাজৰিকা ৰ'বচোন সি আহিছে যেন পাইছোঁ ফোনটো থওক কি হ'ল লজাউন খোলোতে ইমান সময় লাগেনে কাম এটা কৰি আছিলোঁ সেইকাৰণে তই কাপোৰযোৰ সলাই ল মই ভাত বাঢ়ো তই চান্দনী ঘৰলৈ ফোন কৰিছিলি মই নাই কৰা মিছা নকবি মা মোক মনৰ মোমাইকে কমপ্লেইন দিছে তই বাৰে বাৰে তেনেকুৱা কাম কিয় কৰি আছ যাৰ বাবে মোৰ চাকৰিটো যাব পাৰে মই মনক বিচাৰিহে ফোন কৰিছিলোঁ তাক বুজাম বুলি ভাবিছিলোঁ সি ঘৈণীয়েকক অলপ শাসন কৰক সিহঁতৰে ভাল হ'ব প্লিজ মা বেলেগৰ ভালৰভাৱে চিন্তা কৰিব নালাগে তোর এটা ভুলের কারণে সিহত ঘরের মানুষের মনত চান্দিনী আর মূর প্রতি সন্দেহর ভাব সৃষ্টি করেছে কিমানবার কম চান্দিনী আর মূর মাজত একো নাই এইখান থানার ইনচার্জ যাবে সেই কেসটা চাওয়া মূর দায়িত্ব আর তাই কোয়ার বাবে মই সেইটাও মানা করল তারপিছত তাই মোক বারে বারে ভুল বুঝা মই যি করেছো তোর ভালোর বাবে করেছো অকন বেয়া করেছো তো সেইবোর তই যিবোৰ কৰি আছ নহয় সেইবোৰ মোৰ বাবে বেয়া চান্দিনীৰ বাবে বেয়া সিহঁতৰ ঘৰখনৰ বাবে বেয়া শুন
মোক এটা কথা কচোন, মই তই কি কৰাটো বিচাৰ? তই এইবোৰ পৰা আঁতৰি থকাটোৱে মই ভাল পাওঁ। ঠিক কৈছ দে, আজিৰ পৰা মই তোৰ জীৱনৰ কোনো কথাতে মাত নিদিওঁ। তোৰ যি ইচ্ছা তাকে কৰি থাক, তইতো আগৰ মোৰ মতে চলা সোণ নহয়। তই এতিয়া ৰচি কণ, তই মোৰ দৰে সাধাৰণ মানুহৰ কথা কিয় শুনিবি? কথাবোৰ সদায় ওলোটাকৈ কিয় বুজ? তই পঢ়া শুনা নোহোৱা মানুহ যে, পাকঘৰৰ ৰন্ধা বঢ়াৰ বাহিৰে বাহিৰা জ্ঞান নাই, সেইবাবে ক'লো। পাৰ যদি ক্ষমা কৰি দিবি মাৰক। সদায় সদায় তই তেনেকুৱা কিয় কৰ মা? তই কোৱা মতে তই সকলোবোৰ কৰি আছো, কি কৰিলে শান্তি পাবি? মৰি থাকিব লাগে যদি ক, মৰিয়ে থাকো মই। কি, আপুনি থানালৈ কিয় গ'ল? হলে কি কৰিম, হাত সাবটি বহি থাকিম? হাত সাবটি বহি থাকিবলৈ আপোনাক কোৱা নাই, পুলিচৰ আগত নকবলৈ আপোনাক দাদাই কৈছিলে নে নাই? জোঁৱাইৰ কথা মতে উঠা বহা কৰিবলৈ মই জোঁৱাইৰ চাকৰ নহয়। মোৰ ভণ্টি কিডনেপ হৈছে, আজি যদি তোমাৰ কিডনেপ হ'লহেঁতেন জোঁৱাই এনেকৈ থাকিলহেঁতেন নে? হোম মিনিষ্ট্ৰী পৰ্যন্ত গোটেইখন তাল ফাল লগাই দিলেহেঁতেন। আপুনি ভুল বুজিছে, মোৰ দাদাই আনৰ কাৰণে ত্যাগ কৰিব জানে, স্বাৰ্থপৰ হ'ব নাজানে। ইমান দিনে আপুনি দাদাৰ লগত থাকি অন্তত দাদাক বুজি পাব লাগিছিল, অৱশ্যে বুজি নাপাবও পাৰে যদিহে আপুনি এইখন ঘৰত নিজৰ স্বাৰ্থৰ কাৰণে আছে। চন্দ্ৰিকা, চিঞৰি কথা ক'লে সঁচাটো মিছা হৈ নাযায়, মই মানুহ চিনি পাওঁ। কালি শপত, মোক তোমাৰ পৰা মোৰ কেৰেক্টাৰ চাৰ্টিফিকেট নালাগে, মোক লাগে ভণ্টিক কিডনেপাৰৰ পৰা উদ্ধাৰ কৰা। দাদা আৰু মইতো তাকেই কৰি আছিলো, কিন্তু আপুনি কি কৰিলে? আপুনি গৈ পুলিচক খবৰটো দি দিলে। এতিয়া যদি কেনেবাকৈ কিডনেপাৰে গম পাই আমি পুলিচক ইনফৰ্ম কৰাটো, তেতিয়া যদি বৰ কিবা হয় তেতিয়া কি হ'ব? সেইকাৰণে কামবোৰ কৰোঁতে অলপ ভাবিব। মন এই বস্তিলৈ গৈছিল, ৰাতি হ'ল বুলি থবলৈ আহিছিলো, যাওঁ। বৰ্তাই তোক ইয়াত ৰাখিবলৈ কৈছে? মোকো কৈছিলে, মই নাথাকো বুলি কৈছো। কালি শপত ভাগিন, ঘৰত ইমানটা ডাঙৰ টেনচন চলি আছে, ঘৰৰ মানুহ যদি নোহোৱা হৈছে এতিয়া তোমালোক ঘৰত থাকিবহে লাগে। ধনিকাইও এইখন ঘৰৰে মানুহ, মই ধনিকাই সময় দিছো, আপোনালোকে মিছেছ বৰুৱাক সময় দিয়ক। বহুত শুনিব মোৰ কথা, এইটো যে এটা ডাঙৰ অংক সেয়া মোৰ ভালদৰে জনা আছে। মন তই এতিয়া যাব নালাগে, ঠাণ্ডাও পৰিছে। নালাগে পেহী, ঠাণ্ডা বেছি লাগিলে কোৱাটাৰ এটা খাই দিম, ঠাণ্ডা কি বস্তু গমেই নাপাম। ঐ ল'ৰা, ঐ ছোৱালী, গুড নাইট, নিজৰ খিয়াল ৰাখিবি, আনৰ মানুহে কি খায় কলৈ যায় বেছি নাভাবিবি। ঐ চাবি, কিন্তু খবৰদাৰ কৰি দিছো, খালে চাবি। সঁচাকে মদ খাব নেকি বে? আপোনাক কোনে ক'লে? অৰ্জুনক পালো ৰাস্তাত, সি ক'লে। হীৰাবোৰক কিডনেপ কৰাৰ কথাটো অৰ্জুনে গম পাইছে, তথাপিও থানাত জনোৱা নাই যে। তাকে ভাবিহে ছাৰ খৰদৰকৈ আহিছে। আচ্ছা, তাক কোনে ক'লে? মামাকে কৈছে বোলে। মামাই? আচ্ছা হাজৰিকা দা, কথাটোতো এনেকুৱাও হ'ব পাৰে, মামাই নিজে হীৰাবোৰক লুকুৱাই থয় কিডনেপ কৰা বুলি ক'ব পাৰে। অৰ্জুনক দেখাতে তেনেকুৱা লাগে, ব্ৰেইনৰ কেপাচিটি কিন্তু একেবাৰেই নাই, নহ'লে ঘৰৰ পৰাই সি হীৰাবোৰক কিডনেপ হোৱা খবৰটো আমাক দিলেহেঁতেন। হ'ব পাৰে, যদি সঁচাকৈ হীৰা বৰুৱাৰ কিডনেপ হৈছে তেন্তে কি কৰিব? কৰাটো বাদ দিয়ক, যদি হীৰা বৰুৱাক কিডনেপ কৰাৰ কথাটো সঁচা তেনেহ'লে বৰুৱা মেনশ্যনৰ মানুহে আমাৰ পৰা লুকুৱাইছে কি? তেওঁলোকে পুলিচক জনালে হীৰা বৰুৱাক মাৰি পেলাম বুলি ধমকি দিছে চাগে। এইবোৰ চিনেমাত হয় হাজৰিকা দা, ৰিয়েল লাইফত নহয়। মোৰ মতে কথাটো বেলেগ, অৱশ্যে আজি বৰুৱাক লগ পাওঁতে তেওঁ নৰ্মেল যেন লগা নাছিল। নৰ্মেল যেন লগা নাই মানে? মানে মই কথা পাতি থাকোঁতে তেওঁ অন্য মনস্ক হৈ আছে আৰু বাৰে বাৰে মোবাইললৈ চাই আছে। তেনেহ'লে কথাটো সঁচা ছাৰ, হীৰা বৰুৱা কিডনেপ হৈছে। নিমাওমাও পৰিৱেশ ঘৰখনত, হ'বই, ঘৰৰ মূল মানুহগৰাকীয়ে যেতিয়া নোহোৱা হৈ গ'ল আৰু কিনো ফূৰ্তি কৰিব, উপায়োতো নাই। 95% শ্বেয়াৰ মোৰ নামত লিখি দিয়াৰ পাছত অনলি 5% শ্বেয়াৰ লৈ বৰুৱাই কি কৰিব? ভণ্টিক আগতে উদ্ধাৰ কৰি লওঁ, তাৰপিছত কিবা এটা ব্যৱস্থা কৰিম,
উদ্ধাৰ কৰি লওঁ মানে মামা ছাৰ? অঁ, লব কুশ একেলগে আছে। আপুনি এটা বিশেষ কাৰণত আপোনালোকৰ ঘৰলৈ আহিব লগা হ'ল। কি বিশেষ কাম? মানে মই কথা পাতি থাকোঁতে তেওঁ অন্য মনস্ক হৈ আছে আৰু বাৰে বাৰে মোবাইললৈ চাই আছে। তেনেহ'লে কথাটো সঁচা ছাৰ, হীৰা বৰুৱা কিডনেপ হৈছে। কিডনেপাৰৰ ফোন আহিব বুলি তেওঁ চাগে বাৰে বাৰে মোবাইল তুলি চাই আছে। যদি কথাটো সঁচা তেনেহ'লে আমি বৰুৱা মেনশ্যনলৈ যাব লাগিব। কিডনেপাৰ কোন পিছত ওলাব, তেওঁলোকে আমাক ভুল ইনফৰ্মেশ্যন কিয় দিছিল প্ৰথমতে তাৰে উত্তৰ দিব লাগিব। ছাৰ এতিয়াই যাব নেকি? ৰাতি বহুত হ'ল দেখোন, অসুবিধা হ'ব নেকি? ৰাতি 3 বাজিলেও তেওঁলোকে আমাক দুৱাৰ খুলি দিব লাগিব। আহক। হাজৰিকা ৰ'ব, কি ইমান খৰধৰকৈ ক'ত ওলাই গৈছে? বৰুৱা মেনশ্যনলৈ, হীৰা বৰুৱাৰ কিডনেপ হৈছে বোলে। কি? আচ্ছা বাইদেউ, আপুনি বৰুৱা মেনশ্যনৰ নম্বৰটো কিয় লৈছে? ফাইনেল শ্ব'ৰ টাইম হৈ গৈছে। টিক টিক ওৱান, টিক টিক টু, বৰুৱা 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 বৰুৱা। হেল্ল', আপোনাৰ মাতটো শুনিয়েই গম পাই গৈছোঁ আপুনি গম পাই গৈছে মই কোনে কৈ আছোঁ। চিনাকি পৰ্বত থওঁ, চিধা কথালৈ আহোঁ। হয় কওক। মই মোৰ মনটো চেঞ্জ কৰিছোঁ দাদা। মোক কোম্পানী 95% শ্বেয়াৰ লাগিব। কি? তুমি কি কৈ আছা জানানে? ইটছ ইম্পছিবল, অসম্ভৱ এইবিলাক কথা। সকলো সম্ভৱ যদি আপুনি ভাবিছিক মই মাৰি পেলোৱাটো নিবিচাৰোঁ। নাই নাই নাই, তুমি হীৰাক একো কৰিব নোৱাৰা। মই সকলো কৰিব পাৰোঁ মিষ্টাৰ বৰুৱা। যি নিজৰ সন্তানক হত্যা কৰিব পাৰে, সি আপোনাৰ ৱাইফক মাৰি পেলোৱাটো কোনো ডাঙৰ কথা নহয়। 48 ঘণ্টা সময় দিছোঁ আপোনাক, ভালদৰে মনত ৰাখি লওক কথাটো। 95% শ্বেয়াৰ। বাই। মোৰ নামত লিখি দিয়াৰ পাছত অনলি 5% শ্বেয়াৰ লৈ বৰুৱাই কি কৰিব? গ্ৰেট বৰুৱা, ৰাস্তাৰ ভিক্ষাৰী হবলৈ গৈ আছে আপুনি। টিক টিক ওৱান, টিক টিক টু। হেল্ল'। অ বন্ধু, কি ৰিপৰ্ট আহিল? জানোৱেই কি হ'ব। নিমাওমাও পৰিৱেশ ঘৰখনত। হ'বই, ঘৰৰ মূল মানুহগৰাকীয়ে যেতিয়া নোহোৱা হৈ গ'ল আৰু কিনো ফূৰ্তি কৰিব, উপায়োতো নাই। দুৱাৰখনো বন্ধ, কি কৰা যায় এতিয়া? মামা ছাৰক মই যেনে তেনে লগ পাবই লাগিব। কোন আপুনি? বিচাৰিলে যে ভগৱানকো পোৱা যায় তাৰেই উদাহৰণ আপুনি। মানে মই আপোনাৰ কথাকে ভাবি আছিলো আৰু আপুনি মোৰ সন্মুখত দেখিলে, কেনেকুৱা মণিকাঞ্চন সংযোগ! হ'ব, কি কাৰণত আহিছিল সেইটো কওক। মই অহা কাৰণটো শুনিব বাৰু, মেডামৰ কিবা খবৰ পালে? নাই, কিয়? একো কাৰণ নাই, সুধিছোঁ আৰু। কি কাৰণত আহিছিল সেইটো কওক, ঘৰত এনেই বহুত টেনচন। আপুনি শতাব্দীৰ ফাইনেল কিবা এটা ভাবিছেনে নাই মামা ছাৰ? শতাব্দীৰ একো নজনাৰ দৰে নকৰিব দেই মামা ছাৰ। কথা ক'ব পৰা হ'লে কি কি কৰিব পাৰে ভাবিছেই নহয়। বেকগ্ৰাউণ্ডটো এবাৰ ভাবি চাওক। ভণ্টিক আগতে উদ্ধাৰ কৰি লওঁ, তাৰপিছত কিবা এটা ব্যৱস্থা কৰিম। উদ্ধাৰ কৰি লওঁ মানে মামা ছাৰ? অঁ, লব কুশ একেলগে আছে। আপুনি এটা বিশেষ কাৰণত আপোনালোকৰ ঘৰলৈ আহিব লগা হ'ল। কি বিশেষ কাম?
আমি সন্দেহ কৰিছো হীৰা বৰুৱা ঘৰৰ ক'ৰবাত লুকাই আছে। ভয়ানক ষ্টৰি দেখোন মামা ছাৰ। মনে মন থাকক, আপোনালোকে কি পাগলৰ নিচিনা বকি আছে? ভণ্টিয়াকক ঘৰৰ ভিতৰত কিয় লুকাই থাকে? এনে ক'ত লুকাই আছে কওক। নে তেখেতক কোনোবাই কিডনেপ কৰিছে। আহকচোন, আপুনি ভাল পোৱা বস্তু এটা বনাইছো মই আজি। আহা নুবুজা কিয়? আমি ডিষ্টাৰ্ব নিদিওঁ মামা ছাৰ, মই গৈয়ে থাকোঁ। গুড নাইট। ৰব, আপুনি যাব নোৱাৰে, ইয়াতে থাকক। আপোনালোকে মোৰ ঘৰ চাৰ্জ কৰিব? ইয়েছ, আপোনাৰ পত্নীক বিচাৰি উলিয়াবলৈ আপোনাৰ ঘৰ তালাচী চলাবই লাগিব। আপোনালোকে কি পাগলৰ নিচিনা বকি আছে? ভণ্টিয়াকক ঘৰৰ ভিতৰত কিয় লুকাই থাকে? এনে ক'ত লুকাই আছে কওক। নে তেখেতক কোনোবাই কিডনেপ কৰিছে। কি হ'ল, মনে মনে থাকিলে যে? মনে মনে নাথাকি কি কৰিম? আপুনি আলটো ফালটো কথা শুনি থাকিব আৰু আমি শুনি থাকিম। চাওক, ভণ্টি ঘৰৰ পৰা নোহোৱা হৈছে, ক'লৈ গৈছে আমিও নাজানো। আমি এনেই বহুত টেনশ্যনত আছোঁ। আপোনালোকৰ টেনশ্যন দূৰ কৰিবলৈ মই আহিছোঁ। আমি ঘৰ তালাচী কৰিব আহিছোঁ, আমাৰ হাতত ৱাৰেণ্ট আছে। এতিয়া কথা পাতি ডিষ্টাৰ্ব নিদিলে ভাল পাওঁ। ঠিকেই কৈছে, আমি ডিষ্টাৰ্ব নিদিওঁ মামা ছাৰ, মই গৈয়ে থাকোঁ। গুড নাইট। ৰব, আপুনি যাব নোৱাৰে, ইয়াতে থাকক। চক্ৰৱৰ্তী ছাৰ, গৈছোঁ। মামা ছাৰ, কিন্তু কিয় দেউতা, নোখোৱাকৈ থাকিলে যদি মা ঘূৰি আহে তেতিয়াহ'লে হ'ব দিয়ক, আজিৰ পৰা মইও নাখাওঁ। মই ধেমালি কৰি থকা নাই চান্দিনী, মোৰ ভোক লগা নাই কাৰণে মই খোৱা নাই। নেখালে হীৰা ঘূৰি আহিব বুলি মই নোখোৱাকৈ থকা নাই। অলপমান জোৰ কৰি খাওকচোন দেউতা, আহকচোন, আপুনি ভাল পোৱা বস্তু এটা বনাইছো মই আজি। আহা নুবুজা কিয়? গুড ইভিনিং মিষ্টাৰ বৰুৱা। গুড ইভিনিং। কিন্তু আপোনালোক এই সময়ত মোৰ ঘৰত? চক্ৰৱৰ্তী ছাৰ, হোৱাট, আপোনালোকে মোৰ ঘৰ চাৰ্জ কৰিব? ইয়েছ, আপোনাৰ পত্নীক বিচাৰি উলিয়াবলৈ আপোনাৰ ঘৰ তালাচী চলাবই লাগিব। বঢ়িয়া, ভাল কাম কৰিছে আপোনালোকে। আপোনালোকৰ দৰে পুলিচে আৰু কি কাম কৰিব? চান্দিনী কৈছে কি কাৰণে বা কিডনেপ কৰিছে এইটোৱে গম পোৱা নাই। কে, আপুনি ইয়ালৈ কিয় আহিছিলে? এইখনতো আমাৰ ছাৰৰ ঘৰ। কিয় আহিছিলে সেইটো সুধিছো কওক। তাইওতো এইখন ঘৰৰ বোৱাৰী হিচাপে কিছুমান দায়িত্ব আছে। বৰ্তাকৰ প্ৰতি তাইৰ দায়িত্ব নাই আৰু মোক ৰৈ গলি যে, কিবা ক'ব খুজিছিলি যে কওক। খুব কম দিনত বুজিব, আপুনি যে এটা আইনৰ সৰু পাৰ্টহে। ৰেচপণ্ডে নকৰা হৈছে। ৰেচপণ্ড তাই নকৰা হ'লনে? আপোনালোকে ৰেচপণ্ড কৰিব দিব বিচাৰে। হোৱাট ডু ইউ মিন? খাবলৈ মাতিবলৈ গ'লে কয় ভোক নাই বুলি। পেহি, আপুনিয়ে গৈ বুজাওকচোন দেউতাক এবাৰ। চান্দিনীয়ে কথা সোধোঁতেও বোলে তই হাঁহি মাতি উত্তৰ দিয়া নাই। অঁ, এতিয়া মানে তহঁতৰ সন্মুখত মই হাঁহি মাতি হকে বিহকে কথা পাতি থাকিব লাগে? দাদা, মই তেনেকৈ কেতিয়া ক'লোঁ? নকবি ধনিকাই, মই তোমাৰ ওচৰত আছোঁ নহয়, কিয় কান্দিব লাগে? কোম্পানীৰ 50% শ্বেয়াৰ সি উইল কৰিব পাৰিব? দাদা, পাগল হৈছ নেকি তই? অঁ নোৱাৰে, নকৰে, কৰিম। रजनीगंधा पर्ल सच्चाई की अलग ही पहचान होती है।